অসমীয়াৰ হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী আছে আৰু সেই সময়তেই মাছ ধৰা পৰ্ব চলিছে বৃহত্তৰ লখিমপুৰ মীনমহল সমিতিৰ উদ্যোগত লখিমপুৰ পুখুৰীত মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এইদৰে আচলতে বিভিন্ন আকাৰৰ মাছ ইয়াতে উপলব্ধ হৈছে আৰু আজিৰ পৰা এই মাছসমূহ উঠাইছে আৰু এই মাছসমূহ তেওঁলোকে উঠাই পেলাই অন্য জেগাত তেওঁলোকে স্থানান্তৰিত কৰিব আৰু উৰুকাৰ নিশা তেওঁলোকে এই মাছসমূহ ৰাইজৰ মাজলৈ এৰি দিব আৰু এটা কথা ক'ব লাগিব সুস্বাদু মাছ বুলি ক'লে দৰং ওদালগুৰি অবিভক্ত দৰং ওদালগুৰিৰ ভিতৰত লখিমপুৰৰ মাছেই সুস্বাদু আৰু ইয়াতে বিহুৰ উৰুকাৰ দিনা হাজাৰ হাজাৰ মানুহৰ সমাগম হয় যিহেতু পৰিয়ালৰ সৈতে এসাঁজ খাবলৈ প্ৰতি সকলো লোক আহে এটা ভাল মাছ নিবলৈ লখিমপুৰলৈ মোৰ লগত মিলমোহন সমিতিৰ যিগৰাকী সম্পাদক আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম ইয়াতে কি কি মাছ উপলব্ধ হ'ব মোৰ লগত আমাৰ এইবাৰতো মোটামুটি ভকুৱা চিলভাৰ ৰৌ আছে মিগা আছে তাৰপিছত চন্দা আছে যিটো ৰূপচন্দা বুলি কওঁ তাৰপিছত এনেকুৱা বৰালি কম আছে বৰালি দুই এটা আছে নট এভেইলেবল এভেইলেবল নহয় এইকেইটাই মাছ মাছৰ প্ৰজাতি বিশেষকৈ চিলভাৰ ভকুৱা ৰৌ মিগা এনেকুৱা কি কি দাম লৈ কিমান দামৰ পৰা কিমান দামলৈ মাছ ফিলভাৰটো আছে হায়েষ্ট আমাৰ চাৰি কেজিৰ পৰা হ'লে দুশ সত্তৰ টকা তাৰ তলতো দুশ পঞ্চাছ টকা তাৰ মিনিমাম তলৰটো হৈছে দুশ বিছ টকা তাৰপিছত কাটলাবিলাক হ'ল ভকুৱাবিলাক তিনিশ সত্তৰ টকা যিটো তিনি কেজিৰ পৰা ওপৰত যিটো কাটলা আছে ভকুৱা আছে বোলে তিনিশ সত্তৰ টকা তাৰপিছত তিনিশ দহ টকা আৰু দুশ আশী টকা এনেকৈ মাছ তাৰপৰা ৰৌবোৰ সেনেকৈ তিনিশ ষাঠি টকা তিনিশ সত্তৰ টকা এনেকুৱা বিধৰে আছে তাৰপিছত চন্দাটো আছে মাত্ৰ দুশ ত্ৰিছ টকা দুশ বিছ দুশ টকা আৰু চিতল আছে চিতলটো আমাৰ মোটামুটি ছশ আৰু পাঁচশৰ ভিতৰত দামটো আছে কিন্তু চিতলটো বৰ্তমান আজি উঠা নাই এতিয়ালৈকে আমি গম পোৱা নাই চিতলটো কিন্তু চিতলটো এভেইলেবল বৰ্তমান নাই বজাৰতকৈ আপোনালোকৰ ইয়াতে মাছ কিনিব কমত হ'ব নে বেছি দাম ন যথেষ্টখিনি আমিতো প্ৰতি বছৰে এই লখিমপুৰ আঞ্চলিক উন্মল সমিতিৰ পৰা জন্ম লগ্নৰ পৰা যিটো মাছ কালচাৰ কৰি এই অঞ্চলৰ ৰাইজৰ লগতে আমাৰ এই অসমৰ বা দৰং জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা এই লখিমপুৰ পুখুৰী পাৰলে তেৰ আৰু চৈধ্য উৰুকাৰ আগদিনাখন আৰু উৰুকাৰ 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 দিনাখন বিভিন্ন ঠাইৰ পৰা ইয়াত সতেজ মাছ পাবৰ কাৰণে নিবৰ কাৰণে মানুহ অহাৰ পৰিলক্ষিত হৈছে সেই উপলক্ষে আমি এই ইয়াত পাই মোটামুটি চৈধ্য পোন্ধৰটা কাউণ্টাৰ খুলি বিভিন্ন ঠাইৰ পৰা অহা মানুহবোৰ মানুহবোৰক আমি মাছ দিবৰ কাৰণে চেষ্টা কৰোঁ আৰু এইকাৰণে আমি কম বুলি কৈছোঁ মাছৰ দামটো এতিয়া সেই উৰুকা উপলক্ষে এটা ভকুৱা মাছৰ পৰা দুই কেজি তিনি কেজি ভকুৱা এটা মাছৰ চাৰিশ চাৰে চাৰিশ টকালৈ বিক্ৰী হয় বা চিলভাৰবিলাক পাঁচশ টকালৈ বিক্ৰী হয় কিন্তু আমাৰ দুশ পঞ্চাছ টকা বা তিনিশ পঞ্চাছ টকাৰ ভিতৰত আমাৰ মাছটো থাকে গতিকে আমি যথেষ্টখিনি কম বুলি অনুভৱ কৰিছোঁ আৰু দুগৰাকী যুৱতী আছে ক'ৰ পৰা আহিছা আমি কৈ কৰা বুলি কয় আমাৰ এইখিনি আমাৰ যিখিনি মানে স্কুলৰ বেটছ আছিল এতিয়াতো আমি সবে বেলেগ বেলেগ ইউনিভাৰ্চিটিত বা পঢ়ি আছো আমি গোটেইখিনি আগৰ লগৰখিনি মিলি আমি পাৰত মানে মাছ চাই কেনেকুৱা লাগিছে ভাল লাগিছে বহুত ভাল মাছ নিবা নেকি আপা অ নিম বুলি ভাবিছো কেনেকুৱা লাগিছে মাছ চাই কেনেকুৱা ভাল লাগিছে ভাল লাগিছে হয় মাছ লবা নাই লটো লাগিছে বিহুৰ প্ৰিপৰেচন কেনেকুৱা লাগিব মাগৰ বিহু প্ৰিপৰেচন কেনেকুৱা বিহু বঢ়িয়া ভাল হয় এইদৰে মোৰ কেমেৰা হাউচ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইদৰে আচলতে মাছসমূহ উঠাই আছে আৰু এই মাছসমূহ অন্য জেগাত তেওঁলোকে আচলতে তেওঁলোকে স্থান্তৰিত কৰিব মোৰ লগত আৰু এগৰাকী ব্যক্তি আছে কেনেকুৱা অনুভৱ লখিমপুৰৰ মাছ আপোনালোকে সকলো ৰাইজৰ মাজলৈ উৰুকাৰ দিনা এৰি দিয়ে কেনেকুৱা অনুভৱ অনুভৱটো আমি খুব ভাল বুলি ভাবোঁ কাৰণ বিভিন্ন অঞ্চলৰ পৰা বিভিন্ন লোক আহি আমাৰ ইয়াত শাৰী পাতি কোপন লৈ মাছ লৈ যায় তেখেতসকলে আৰু তেখেতসকলে যিসকলে আগতে লৈ গৈছিলে তেখেতসকলে পুনৰ আহিবলৈ কুণ্ঠাপোঠ নকৰে ইমানে মাছবিলাক কিমান দূৰৰ পৰা মানুহ আহে ইয়াতে মাছ দিবলৈ ক'ৰে আমাৰ দৰং জিলাৰ আশে পাশে গোটেই মানুহখিনি আহে বুলি আমি ধৰি লৈছোঁ তাৰমানে উৰুকাৰ দিনা ৰাতি কেইটা বজাৰ কেইবাৰ পৰা মাছ দিয়া হ'ব উৰুকাৰ দিনা আমি ছয়টাৰ পৰা ৰাতিপুৱা ছয়টাৰ পৰা দিয়া হয় হয় মোৰ কেমেৰা হাজ দেখুৱাবলৈ নোৱাৰিছিলোঁ এইদৰে আচলতে ইয়াতে মাছ তেওঁলোকে উঠাই আছে আৰু প্ৰায় দুই কোটি টকাৰ মাছ ইয়াতে তেওঁলোকে যি বিক্ৰী কৰিব গুৱাহাটীৰ লগতে মংগলদৈৰ পৰা আৰম্ভ কৰি সকলোতে ইয়াতে মাছটো তেওঁলোকে বিক্ৰী কৰিব আৰু এই আজি প্ৰথম দিনে এইদৰে আচলতে মাছ ধোৱা মাছ উঠোৱা পৰ্ব তেওঁলোকে আৰম্ভ কৰিছে আৰু এইদৰেই আচলতে পৰিয়ালৰ সতে এটি সুস্বাদু মাছেৰে আচলতে উৰুকাৰ নিশা খাবলৈ হ'লে লখিমপুৰ পুখুৰীলৈ আহক আৰু লখিমপুৰ পুখুৰীৰ পৰা আপোনালোকে এটা সুস্বাদু মাছ লৈ যায় পৰিয়ালৰ সৈতে উৰুকাৰ নিশা এসাঁজ উপভোগ কৰক 嗯。